সো মানে সেইটো এটা যে আমি যিখিনি আমাৰ কভাৰ কৰাই কৰি কৰোৱা হৈছিলে ইউটিউবত ইভেন যিখিনি আমি কভাৰ কৰিছিলো সেইখিনি গোটেইখিনি আছে আৰু পেটত যিখিনি কৈছিলে সেইটো পঞ্চাছটা পঞ্চাছটা কৈছিলে আদাৰ ক্লাছেছত যোন জইন কৰিছে তেওঁলোকৰো নিশ্চয় ভাল হৈছে এক্সেক্টলি বাকীসকলৰো আশা কৰিছো এক্সাম ভাল হৈছে সো অল দ্য বেষ্ট টু অল অফ ইউ ডু সাবস্ক্রাইব এণ্ড ইনষ্টল দ্য আদাৰ 247 এপ